বন্ধুসকল যদি আপোনালোকে শেয়াৰ মাৰ্কেটত ট্ৰেড কৰি আছে তেতিয়া হলে obviously আপোনালোকে নিফটি 50 আৰু সেনসেক্সৰ নাম শুনি আছে কিন্তু এইটোতো ইনডেক্স হয় ইয়াতে আমি ট্ৰেড কৰিব পাৰো নেকি ডেৰিভেটিভ মাৰ্কেটতো পাৰো যেনেকৈ ফিউচাৰ্স বা অপশনছৰ জৰিয়তে আমি নিফটি 50 বা ব্যাংক নিফটি ট্ৰেড কৰিব পাৰো কিন্তু ক্যাশ মাৰ্কেটত আমি ট্ৰেড কৰিব পাৰো নি যেনেকৈ ইন্ট্ৰাডে ট্ৰেড হওক বা পজিশনাল ট্ৰেড হওক বা লং টার্ম ইনভেস্টমেন্ট হক হেবিলাক পাৰি নি আৰু যদি পাৰি কেনেকৈ পাৰি সো আজিৰ ভিডিওটোত মই এই গুটেইখিনি বস্তু আলোচনা কৰিবলৈ গৈ আছো সো ভিডিওটোৰ শেষলৈকে নিশ্চয় চাব ভিডিওটো বহুতখিনি ইনফৰমেটিভ হ'বলৈ গৈ আছে আৰু এইখিনিতে মই আপোনালোকক অনুৰোধ কৰিব বিচাৰিম যদি আমাৰ চেনেলটো এতিয়ালৈ আপুনি সাবস্ক্ৰাইব নাই কৰা Updex Assamese then please consider subscribing আৰু লগতে ঘণ্টিটোও দবাই দিব যাতে মই যেতিয়া এনেকুৱা ইনফৰমেটিভ ভিডিও বিলাক আপলোড কৰো তাৰ নোটিফিকেশন আপোনালোকে টাইমলি পাই থাকে তো বলক এতিয়া আমি জানি লওঁ ইনডেক্সত ট্ৰেড কৰিব পাৰো নেকি and the answer is yes আমি নিফটি 50 ট্ৰেড কৰিব পাৰো কেনেকৈ কৰিব পাৰো through ETF এতিয়া ETF কি হয় ETF মানে এক্সচেঞ্জ ট্ৰেডেড ফান্ড So ETF mainly এটা ফান্ড হয় যেনেকৈ মিউচুয়াল ফান্ড স্কিম কিছুমান থাকে লার্জ ক্যাপ আছে স্মল ক্যাপ আছে সো হেবিলাক যেনেকৈ স্কিম থাকে সো ETF টোও তেনেকুৱা এটা কাইন্ড অফ স্কিম হয় ইয়াতে আপোনাৰ 50 টা ষ্টক লৈ পেলাই এটা ETF বনাইছে নিফটি 50 ত 50 টা ষ্টক আছে হেতুটো আপুনি গমে পায় সো এই 50 টা ষ্টক লৈ পেলাই এটা ETF বনাইছে আৰু এইটো ETF ত আমি ট্ৰেড কৰিব পাৰো আপনি ইন্ট্রাডে ট্রেডও কৰিব পাৰে পজিশনাল ট্রেডও কৰিব পাৰে বা আপনি লং টার্ম ইনভেস্টমেন্টও কৰিব পাৰে সো কেনেকৈ কৰিব হেতু কৰিবলৈ হলে আপনি ETF টো সার্চ কৰিব লাগিব নিফটি 50 ETF আৰু হেতু ETF ৰ নাম হল নিফটি 20 বুলি কয় ইয়াতে চাওক নিফটি 20 বুলি এটা ETF ওলাই আছে NSE এই যে ফান্ড ETF ঠিক আছে So এইটো NSE তো আছে BSE তো লিস্টেড আছে আৰু এইটো ETF হাইলাক নিফটিৰ দৰে মুভ কৰি থাকে নিফটিৰ মুভমেন্ট যেনেকুৱা চাব ETF টোৰো মুভমেন্ট তেনেকুৱাই হ'ব এক্স্যাক্টলি সেম মানে ইয়াতে নিফটি যেনেকৈ মুভ কৰি আছে এই ETF টো এক্স্যাক্টলি তেনেকুৱা ধৰণেই মুভ কৰি থাকিব সো ইয়াতে চাওক ইয়াৰ প্ৰাইসটো হল 186.79 এতিয়া চলি আছে কারেন্ট প্ৰাইস আৰু নিফটিৰ প্ৰাইস কিমান 17,076 হৈ আছে সো কিন্তু যোনটো ইয়াৰ মুভমেন্ট প্ৰাইস মুভমেন্ট এক্স্যাক্টলি সেম এজ দিস নিফটি ইনডেক্স সো গতিকে এইটো ETF ত আপুনি ধুনিয়াকে ট্ৰেড কৰিব পাৰে আৰু ETF ত ট্ৰেড কৰা এটা ডাঙৰ এডভান্টেজ কি ইনডেক্স বিলাক এনালাইজ কৰিবলৈ বহুত উজু ইনডেক্স আপুনি ধুনিয়াকে এনালাইজ কৰিব পাৰে বহুত বেছি কমপ্লিকেটেড নহয় কিন্তু আপনি কোনবা এটা পার্টিকুলার স্টক যদি এনালাইজ কৰিব যায় তাত আপনি বহুতখিনি বস্তু চাবলে পার্টিকুলার কোম্পানিটোৰ কি নিউজ আছে সেইবিলাকো আপনি চাব লাগিব কিন্তু ইনডেক্সত ট্ৰেড কৰিবলৈ হলে আপনি অকল বৰ্ডাৰ মাৰ্কেটৰ সেন্টিমেন্ট কেনেকুৱা হেতু জানিলে যথেষ্ট সো তাৰ কাৰণে আপনি গ্লোবাল মাৰ্কেট চাব লাগিব গ্লোবাল মাৰ্কেটত US মাৰ্কেট আছে এছিয়ান মাৰ্কেট এন্ড ইউৰোপিয়ান মাৰ্কেট তাৰ পিছত আৰু যদি পার্টিকুলার কিবা নিউজ ওলায় broader market related news যেনেকৈ monetary policy আছে বা world news কিবা যদি ওলাইছে বা বাজেট আছে তো সেইবিলাক নিউজে ইনডেক্সটোত এফেক্ট কৰে সো সেইবিলাক জানিলে যথেষ্ট আপনি নিফটিত ধুনিয়াকে ট্ৰেড কৰিব পাৰিব বা এইবিলাক যদি আপনি গমো নাপায় অকল টেকনিক্যাল চাৰ্ট ইউজ কৰি পেলাই ইয়াত ট্ৰেড কৰিব পাৰে আৰু ষ্টকতো পাৰি টেকনিক্যাল চাৰ্ট ইউজ কৰি পেলাই কিন্তু ETF ত যদি ট্ৰেড কৰে নিফটি ETF যোনটো আছে নিফটি 20 হেতু বহুত ষ্টেবল হয় যেনেকৈ কোনবা ষ্টকত যদি আপনি ট্ৰেড কৰিবলৈ যায় বহুত ভলাটাইল ফ্লাকচুৱেট কৰি থাকে কিন্তু নিফটি ETF টো বহুত ষ্টেবল লাহে ধীৰে মুভ কৰি থাকে আপোনাৰ ষ্টপ লস টো ইমান সোনকালে হিট নহয় বা আপনি টাইম পাব ষ্টপ লস লগাবলৈ বা টাৰ্গেট টো লাহে লাহে হিট হ'ব হেতু এটা সৰু ডিসএডভান্টেজ আছে কিন্তু ওভাৰঅল ETF ত ট্ৰেড কৰিবলৈ বহুত ভাল আৰু ইয়াতে আপনি নট অনলি ইন্ট্ৰাডে পজিশনাল ট্ৰেডও কৰিব পাৰিব যদি আপনি আজি কিনি পেলাই ধৰিলক দুদিন মান পিছত বিক্ৰী কৰিব বিচাৰে হেতুও পাৰিব বা আপনি যদি লং টার্ম ৰাখিব বিচাৰে
ষ্টক এনালাইজ কৰিবলৈ বিৰাট দিগদাৰ ফান্ডামেন্টাল এনালাইসিস চাব লাগে কিন্তু হেতু নকৰি পেলাই আপুনি যদি ETF টো কিনে নিফটি 20 যেতিয়া মার্কেট কারেকশন দেখাব তেতিয়া কিনিলে অলপ অলপকে কিনিব পাৰা মাহিলি ধৰি ল 1000 মানৰ কিনিলে বা 2000 কিনিলে তেনেকে কিনি থৈ লং টাৰ্মৰ কাৰণে থৈ দিব পাৰে সো ETF ট্ৰেড কৰিবলৈ বিৰাট ভাল আৰু এইটো বহুত লিকুইডো হয় আপুনি যেতিয়া তেতিয়া কিনা বেচা কৰিব পাৰিব ইয়াত ভলিউম ভালেখিনি থাকে গতিকে ইমান প্ৰবলেম নহয় ব্যাংক নিফটিৰো ETF আছে কিন্তু হেবিলাক ETF ইমান ঠিক নহয় লিকুইডিটি বহুত কম কিন্তু নিফটি ETF টো বহুত ভাল নিফটি 20 সো হেতুত আপুনি সব ধৰণৰ ট্ৰেড কৰিব পাৰে ঠিক আছে আৰু ডেৰিভেটিভ মাৰ্কেটৰ জৰিয়তে তো ট্ৰেড কৰিব পাৰি কিন্তু ডেৰিভেটিভ মাৰ্কেটত ট্ৰেড কৰিবলৈ হলে বহুত ৰিস্কি হয় স্পেশালি নিউ ট্ৰেডাৰ্ছৰ কাৰণে নিউ ট্ৰেডাৰ্ছে কেতিয়াও ডেৰিভেটিভ মাৰ্কেট মানে ফিউচাৰ্স বা অপশনছত ট্ৰেড কৰিব নালাগে নকৰাটোৱে ভাল সো আজিলে ইমানে আশা কৰো এই ভিডিওটোত আপোনালোকে অলপমান মিনিংফুল ইনফৰমেশন পাইছে যদি ভিডিওটো ভাল পাইছে ভিডিওটো লাইক আৰু শেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব ধন্যবাদ